আমার ছাত্র ছাত্রী সকল ভালো আছে সকে তোমালোক আজি আকো আহিছো তোমালোকৰ মাজলে মই তোমালোকৰ আগৰকেইটা ক্লাছত অসমীয়াৰ মই তোমালোকক কি দিছিলোঁ ব্যঞ্জন বৰ্ণসমূহ দিছিলোঁ আৰু জি কে মই বিভিন্ন তোমালোকক দিছিলোঁ হয় নে নহয় মই বডি পাৰ্টছ নেম ডেজ নেম মন্থ নেম ফ্ৰুইটছ নেম ফ্লাৱাৰ্ছ নেম ডমেষ্টিক এনিমেল ৱাইল্ড এনিমেলছ এইবিলাকৰ বিষয়ে তোমালোকক মই কৈছিলোঁ আৰু আজি আমি জি কে ক্লাছে কৰিম মই জি কে মই আজি তোমালোকক ভেজিটেবলছ নেম দিম ঠিক আছে ভেজিটেবলছ নেম তোমালোকে মনত ৰাখিবা সকলোৱে নিশ্চয় সকলোৱে ঘৰত পাচলি খোৱা তোমালোকৰ ঘৰত বিভিন্ন ধৰণৰ পাচলি খায় মানে ভেজিটেবলছ মানে কি শাক পাচলি আমি সকলোৱে পাচলি খাওঁ পাচলি আমাৰ স্বাস্থ্যৰ পক্ষে বহুত উপকাৰী হয়নে নহয় বাৰু তোমালোকে নিশ্চয় শাক পাচলি খোৱা আৰু খাব যদি নোখোৱা তোমালোকে খাবা কাৰণ আমাৰ স্বাস্থ্যৰ পক্ষে শাক পাচলি বহুত ভাল আমি পাচলি খাই লাগিব বহুত ভাল হয়নে নহয় বাৰু তোমালোকে ঘৰত কি কি পাচলি খোৱা বাৰু আমি যেনেকৈ চোৱা তোমালোকে এতিয়া কি ওলাই ভেন্দি খাওঁ আমি হয়নে নহয় কোমোৰা এনেকুৱা ধৰণৰ বিভিন্ন পাচলি আমাৰ ওলায় হয়নে আলু পিঁয়াজ তাৰপিছতে গাজৰ কবি হয়নে নহয় এনেদৰে বিভিন্ন আমি শাক পাচলি আমি ঘৰত খাওঁ মই তাৰে তোমালোকে ঘৰত খোৱাত ঘৰত আমি সততে পাই থকা মানে ঘৰত বহু বিভিন্ন পাচলি খাওঁ সেই পাচলিবিলাকৰ ভিতৰে মই তোমালোকক কেইটামান পাচলিৰ নাম দিম তোমালোকে চাবা আৰু ঘৰত সকলোৱে পঢ়িবা ঠিক আছে মই প্ৰথম লিখিছোঁ টমেটো ইউ টমেটো মানে টমেটো মানে কি বিলাহী টমেটো মানে হ'ল বিলাহী তাৰপিছতে পটেটো পটেটো মানে কি বাৰু জানানে পটেটো মানে হ'ল আলু আলু সকলোৱে নিশ্চয় খাইছা বিলাহীও দেখিছা চাগে তোমালোকে হয়নে নহয় তাৰপিছতে কেৰট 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 মানে কি কেৰট মানে হ'ল গাজৰ টমেটো টি ও এম এ টি ও টমেটো মানে হ'ল বিলাহী আৰু পটেটো পটেটো মানে কি পটেটো মানে হ'ল আলু কেৰট কেৰট মানে গাজৰ তোমালোকে নিশ্চয় এইখিনি পাচলি খাইছা হয়নে নহয় তাৰপিছতে অনিয়ন অনিয়ন মানে কি জানানে অনিয়ন মানে হ'ল পিঁয়াজ অনিয়ন মানে পিঁয়াজ পিঁয়াজো আমি খাওঁ মানে নহয় বিভিন্ন আমি কি কৰোঁ ভাজিত দিওঁ পিঁয়াজ বা দালিত দিওঁ এনেদৰে বিভিন্ন ধৰণে আমি চালাড বনালে দিওঁ হয়নে নহয় বাৰু বিভিন্ন আমি পাচলি কি কৰোঁ সেই অনিয়ন দিও আমি খাওঁ অনিয়ন মানে কি পিঁয়াজ হয়নে নহয় এতিয়া আমি কি কি শিকিলোঁ টমেটো পটেটো কেৰট আৰু অনিয়ন তাৰপিছতে ব্ৰিঞ্জল বি আৰ এন এল ব্ৰিঞ্জল ব্ৰিঞ্জল মানে কি জানানে ব্ৰিঞ্জল মানে হ'ল বেঙেনা হয়নে নহয় ব্ৰিঞ্জল মানে বেঙেনা বেঙেনা কেনেকুৱা কালাৰ পাৰ্পল কালাৰ হয় নহয় বেঙুনীয়া হয়নে নহয় তাৰপিছতে আহিব ৰেডিছ বগাও থাকে ৰঙাও থাকে হয়নে নহয় তোমালোকে নিশ্চয় দেখিছা তাৰপিছত আহিব কেবেজ
কেবেজ মানে কি? কেবেজ মানে হল বন্ধাকবি। বন্ধাকবি দেখিছা না আৰু তোমালোকে খাবলৈ বহুত ধুনীয়া হয় নে নহয়? বন্ধাকবি খাবলৈ বহুত ধুনীয়া। তাৰপিছত আহিব পাম্পকিন। পাম্পকিন হয়নে নহয় বাৰু? পাম্পকিন মানে কি বাৰু? ৰঙালাও। পাম্পকিন মানে হ'ল ৰঙালাও। মানে আমি এতিয়া ব্ৰিঞ্জল, ৰেডিচ, কেবেজ, পাম্পকিন আৰু কি আছে, কাউলিফ্লাৱাৰ, চি এ ইউ এল আই, ধৰিব পাৰে। কাউলিফ্লাৱাৰ মানে কি আছিলে? কাউলিফ্লাৱাৰ মানে ফুলকবি। ফুলকবি সকলোৱে নিশ্চয় ফুলকবি খাই পাইছে ন? ফুলকবি খাবলৈ বহুত ধুনীয়া হয়নে নহয়? আমি এতিয়া কি কি পালোঁ? ব্ৰিঞ্জল, ৰেডিচ, কেবেজ, পাম্পকিন, কাউলিফ্লাৱাৰ হয়নে নহয়? এইবিলাক কি বুলি কোৱা হয়? ভেজিটেবলছ বুলি কোৱা হয়। তোমালোকে নিশ্চয় ধৰিব পাৰিছা ঘৰত নিশ্চয় সকলোৱে পাচলি খোৱা হয় ন? আমাৰ বিভিন্ন পাচলি ঘৰত আনে, আমি চব্জি বনাই খাওঁ, দালি মানে কিছুমান আমি কি কৰোঁ, দালিত দিওঁ হয়নে নহয়? বিভিন্ন ধৰণৰ পাচলি আমি তেনেদৰে খাওঁ। এতিয়া মই কি কি দিলোঁ তোমালোকক? টমেটো, পটেটো, কেৰট, অনিয়ন, ব্ৰিঞ্জল, ৰেডিচ, কেবেজ, কাউলিফ্লাৱাৰ, পাম্পকিন হয়নে নহয়? এনেদৰে মই কি দিলোঁ তোমালোকক? বিভিন্ন ধৰণৰ পাচলিৰ নাম দিলোঁ। তোমালোকেও ঘৰতে, তোমালোকৰ ঘৰত যিবিলাক খায় পাচলি খায়, তোমালোকে সেই পাচলিবিলাকৰ নামবিলাক ধুনীয়াকৈ লিখিবাচোন। লিখি পেলাই মোলৈ দিবা তোমালোকে ঘৰত কি কি পাচলি খোৱা। অকল মই দিয়াকেইবিধেই নহয়, তোমালোকে বিভিন্ন পাচলি খোৱা হয়নে নহয়? সেই পাচলিখিনিৰ নামখিনি তোমালোকে ধুনীয়াকৈ সুন্দৰকৈ ঘৰত সকলোৱে লিখিবা, লিখি পেলাই মোলৈ পঠিয়াই দিবা, ঠিক আছে? তোমালোকে মানে যি পাচলি খোৱা, যিকোনো ধৰণৰ পাচলি, তোমালোকে যিকোনো যি পাচলিয়ে ভাল পোৱা বা তোমালোকৰ ঘৰত খোৱা পাচলিবিলাক হয়নে নহয়, সেই পাচলিবিলাকৰ ধুনীয়াকৈ এখন বহী এখনত ধুনীয়াকৈ তোমালোকে লিখিবা, লিখি মোলৈ তোমালোকে দিবা। আজি এতিয়া আমি কি কি শিকিলোঁ? বিলাহী হয় ন? টমেটো মানে হ'ল বিলাহী। পটেটো, পটেটো মানে কি? আলু। তাৰপিছতে কি শিকিলোঁ? কেৰট, কেৰট মানে কি আছিলে? গাজৰ হয়নে নহয়? তাৰপিছত অনিয়ন, অনিয়ন মানে কি? পিঁয়াজ। ব্ৰিঞ্জল, ব্ৰিঞ্জল মানে কি বাৰু? বেঙেনা হয়নে নহয়? তাৰপিছতে পাম্পকিন, পাম্পকিন মানে কি? ৰঙালাও। তাৰপিছতে কি শিকিছিলোঁ? কেবেজ, কেবেজ মানে কি? বন্ধাকবি। ৰেডিচ, ৰেডিচ মানে হ'ল মূলা হয়নে নহয়? তাৰপিছতে কাউলিফ্লাৱাৰ, কাউলিফ্লাৱাৰ মানে হ'ল ফুলকবি, ঠিক আছে? এইখিনি আমি আজি ভেজিটেবলছৰ নাম শিকিলোঁ হয়নে নহয়? মানে শাক পাচলিৰ নাম আমি আজি শিকিলোঁ। তোমালোকে সেই মই যিটো কৈছোঁ, তোমালোকে সেই কামটো কৰিবা, সকলোৱে নিশ্চয় কৰিবা বুলি মই ভাবিছোঁ, যে তোমালোকে ঘৰত যি যি পাচলি খোৱা, তোমালোকে খাই ভাল পোৱা বা তোমালোকৰ ঘৰত খোৱা বিভিন্ন পাচলিৰ নামবিলাক তোমালোকে সুন্দৰকৈ লিখিবা, লিখি মোলৈ পঠিয়াই দিবা, ঠিক আছে? আজিলৈ ইমানতে সামৰিছোঁ। সকলোৱে ভালদৰে থাকিবা। তোমালোকে মই কোৱা কথাখিনি ভালদৰে বুজি লৈ মোক দিবা বুলি মই আশা ৰাখিলোঁ তোমালোকে, যে ভেজিটেবলছৰ নেমবোৰ লিখি পেলাই মোলৈ সকলোৱে নিশ্চয় দিবা, ঠিক আছে?